Sona. Wow. Aru eta drishyo swa Milford Soundor, New Zealandor. Ananta bishwar akhankha dhulir eti matra dhulikona moy. Mur obihone ei prithibi lorsor akonu nohoy. Hosakoi ami manubilak imanei nagonno nohoyne wali. Prakritir sanmukhot prakriti tulonat ami imanei nagonno manubilak. তথাপিতো আমাৰ ইমান জেদ খং অহংকাৰ আমি আচলতে ত্যাগ কৰিব লাগে এই মিলফৰ্ড সাউণ্ডলৈ আহি আকৌ নিজকে খুব নগণ্য যেন অনুভৱ কৰিছোঁ কাৰণ ইয়াত প্ৰকৃতি ইমান বিশাল প্ৰকৃতি বুলি ক'লে ইয়াতে আমি পাহাৰসমূহ তাৰ ওপৰত গছ পৰ্বতসমূহ বৰফেৰে ঢকা পৰ্বত ডাৱৰে ঢকা পাহাৰ নিজৰাবোৰ নিজৰা সমূহ দূৰত ইমান বিলাক নিজৰা আছে দেখিবলৈ সাপৰ নিচিনা লাগে নহয় আৰু অসংখ্য নিজৰা আৰু ইয়াৰ তলত হ'ল আমাৰ তাসমান সাগৰৰ তাসমান চিৰ এটা অংশ যিহেতু এই পৰ্বতৰ মাজে মাজে আমি তাসমান সাগৰখন সোমাই আহিছে গতিকে গৈ এখন মিলফৰ্ড চাউণ্ড সৃষ্টি হৈছে এইট ৱণ্ডাৰ অফ দ্য ৱৰ্ল্ড বুলি এনেই ৰুবিয়াৰ টিপিঙে কোৱা নাই হয়নে ছোৱালী আৰু আমি কিমান ভাগ্যৱান ভাগ্যৱতী চোৱাচোন এটা সময়ত মিলফৰ্ড চাউণ্ডলৈ মানুহ ইমান সহজে আহিবই নোৱাৰিছিল আজিকালি খুব বেছি ৱেল কানেক্টেড হৈ গৈছে গতিকে আমি আটাই ইচ্ছা কৰিলে উৰাজাহাজেৰে ৰাস্তাৰে বা জাহাজেৰে আমি মিলফৰ্ড চাউণ্ড চাবলৈ আহিব পাৰোঁ এতিয়া আমি এখন ক্ৰুজত উঠি ৱালি আৰু মই দুপৰীয়া আহাৰ খালোঁ লাঞ্চ খালোঁ খাই উঠি আমি মিলফৰ্ড চাউণ্ডৰ এই প্ৰাকৃতিক দৃশ্য উপভোগ কৰিছোঁ এইবিলাক চোৱা না শব্দ শুনিবলৈ পোৱা গৈছে এয়া নিজৰা জুৰি ৱাটাৰফলছ ৱাও ৱালি কি দৃশ্য চোৱা না অসংখ্য অসংখ্য হিচাপ কৰি তুমি উলিয়াব নোৱাৰিবা কিমান নিজৰা এটা পিছত এটা আনটো আৰু চোৱা না কেনেকে পৰ্বতসমূহ তেনেকে যুগ যুগ ধৰি এনেকে একে ঠাইতে ৰৈ আছে পানী বৈয়ে আছে আৰু মানুহ আহিয়ে আছে কেনেকুৱা ধুনীয়া গান এটা মনলৈ আহিছে জানে বালি মই পল দো পল কা শায়ৰ হু পল দো পল মেৰী কাহানী হে পল দো পল মেৰী হস্তি হে পল দো পল মেৰী জৱানী হে পল দো পল পল দো পল গতিকে আমাৰ এই জীৱন যাত্ৰা আচলতে ইমানেই চমু ইমানেই চুটি আমি পৃথিৱীলৈ আহোঁ ইয়াৰ পৰা আঁতৰি যাওঁ আহি আমি প্ৰকৃতিৰ এইবিলাক ঈশ্বৰৰ সৃষ্টি আমি চাওঁ উপভোগ কৰোঁ তাৰপিছত আমি আঁতৰি যাওঁ আমাৰ পিছত আকৌ নতুন প্ৰজন্ম এটা আহে তাৰপিছত আকৌ এটা নতুন প্ৰজন্ম এনেকৈ যুগ যুগ ধৰি চলিয়ে আছে আৰু মিলফৰ্ড চাউণ্ডৰ এই সৌন্দৰ্য প্ৰাকৃতিক দৃশ্য আকৌ এবাৰ আমি আমাৰ স্মৃতিত আমাৰ মনৰ মনোকোঠাত লৈ উভতি যাম ভাৰতবৰ্ষ আৰু চিৰজীৱন আমাৰ মনৰ ভিতৰতেই আবদ্ধ হৈ থাকিব কি কোৱা ৱালি কেনেকুৱা লাগিছে কোৱাচোন তুমি আৰু এটা নিজৰা পাইছা আৰু কি জোৰে পানী বৈ আহিছে দেখিছানে শক্তিশালী পানীৰ ঢল খিলে খিলে ঠেকা খালে নিজৰাৰে পানী নহয় আহি সেই তাসমান সাগৰৰ পানীত মিলি গৈছে চোৱা যেতিয়া প্ৰকৃতি বহু সময় ধৰি আমি চাই থাকোঁ এটা অনুভৱ তোমাৰ হয়নে ৱালি যে আচলতে আমি সকলো একেটা সৃষ্টিতেই আচলতে বিলীন হৈ যাওঁ শেষত হয়নে চোৱাচোন নিজৰা গৈ সাগৰত মিলি গৈছে পাহাৰবিলাকেই পানীৰ ওপৰত আছে আমিও জাহাজেৰে উঠি গৈ আছোঁ গতিকে সকলো প্ৰকৃতিৰে অংশ আচলতে গোটেইখিনি ঈশ্বৰৰ সৃষ্টি যাৰ কোনো তুলনা নাই কি কোৱা ৱালি ৱাও ৱালি কি সুন্দৰ নিজৰা
কিমান পৰপছোৱা শুনা ইয়ালৈ নিশাৰ ভাগত আহিবলৈ নিদিয়ে কেনেকুৱা বা লাগিব ইয়াতে নিশাৰ ভাগত আহি আৰু চাৰিওপিনে পাহাৰ যে আৰু এটা আজি আমাৰ খুব ভাল ভাগ্য জানানে আমাৰ ভাগ্য ভাল বৰষুণ দিয়া নাই আজি অঁ ইয়াততো বৰষুণ দিয়ে কাৰণ এইটো ৱেটেষ্ট প্লেচ ইন নিউজিলেণ্ড আৰু আজিকালি কিছুমানে কয় ৱেটেষ্ট প্লেচ ইন দ্য ৱৰ্ল্ড বুলি 300 দিনৰ ভিতৰত গোটেই বছৰটোত 365 দিনৰ ভিতৰত 300 দিন বৰষুণেই দি থাকে এয়া লাহেকৈ এটোপাল বৰষুণৰ পানী মোৰ গালত পৰিছে কিন্তু তাৰমানে বৰষুণ দিবলৈ হ'ল ঈশ্বৰে গম পাইছে বৰষুণ নাই দিয়া বুলি কোৱাৰ কাৰণে বৰষুণ আহিছে এতিয়া ৱালি কেনেকুৱা লাগিছে সদায় মনত থাকিব নিউজিলেণ্ড লৈ যাম লগত মনৰ ভিতৰত হয়নে বঢ়িয়া লাগিছে দেই Bye-bye. Bye-bye.